সানি টেকনোলজি ইউটিউব চেনেলটোলৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধু বান্ধৱীসকল, আজি ৰাতিপুৱা আপোনালোকৰ বাবে নটাকৈ গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ। তো সম্পূৰ্ণকৈ ভিডিঅ'টো সকলোকে স্কিপ নকৰাকৈ চাই দেখক। তো বন্ধু বান্ধৱীসকল, এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই প্লিজ এটা লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজত, আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তলত থকা যোনটো ছাবস্ক্ৰাইব বটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব। মই যেতিয়া আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ দিম তেতিয়া আপোনালোকে সকলোতকৈ ফাৰ্ষ্টত নটিফিকেশ্যনসমূহ পাই থাকিব। বন্ধু বান্ধৱীসকল, আৰু এটা কথা মই কৈ দিছোঁ, বহুতে মোৰ ভিডিঅ'ৰ থাম্বনেইল অৰ্থাৎ ফটো কপি কৰি আছে। আজিৰ পৰা যদি আপোনালোকে মোৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে মোৰ ফটো দেখিলে ক্লিক কৰিব, বেলেগৰ ভিডিঅ' আপোনালোকে ক্লিক নকৰিব। তো বন্ধু বান্ধৱীসকল, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। বিনা গেৰাণ্টিত মোদী চৰকাৰে দি আছে 10,000 টকাকৈ। কৰোণা সংকটৰ যুগত কেন্দ্ৰীয় চৰকাৰে অৰ্থনৈতিক ক্ষেত্ৰ আগৰ দৰে আনিবলৈ এক গুৰুত্বপূৰ্ণ আঁচনি আনিছে আৰু মানুহেও ইয়াৰ সুবিধা গ্ৰহণ কৰি আছে। এই আঁচনিৰ যোগেৰে বিনা গেৰাণ্টিত মোদী চৰকাৰে দি আছে 10,000 টকাকৈ। কৰোণা সংকটৰ যুগত কেন্দ্ৰীয় চৰকাৰে অৰ্থনৈতিক ক্ষেত্ৰ আগৰ দৰে আনিবলৈ সকলো ধৰণৰ আঁচনি আনিছে আৰু মানুহেও ইয়াৰ সুবিধা গ্ৰহণ কৰি আছে। এই আঁচনিবোৰৰ যোগেৰে কৰোণা সংকটৰ বাবে তেওঁলোকৰ জীৱনৰ ওপৰত সৰ্বাধিক প্ৰভাৱ পেলোৱা লোকসকলে ইয়াৰ সম্পূৰ্ণ সুবিধা গ্ৰহণ কৰি আছে আৰু তেওঁলোকৰ অৰ্থনৈতিক স্থিতি শক্তিশালী কৰি আছে। নিম্ন উপাৰ্জনকাৰী লোকসকলক সহায় কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে স্বনিধি আঁচনি আৰম্ভ কৰিছে আৰু এই আঁচনি কৰোণা সংকটৰ মাজত অৰ্থাৎ 2 জুলাইত আৰম্ভ কৰা হৈছিল। বিক্ৰেতাসকলৰ ব্যৱসায় বন্ধৰ বাবে পুনৰ ব্যৱসায় আৰম্ভ কৰাৰ বাবে পুঁজি প্ৰদান কৰিছে আৰু এই স্বনিধি আঁচনিৰ জৰিয়তে সকলো ৰাস্তাৰ কাষৰ বিক্ৰেতা যেনে ফুচকা ব্যৱসায়ী, চব্জি আদি ব্যৱসায়ীসকলক 10,000 টকাৰ লোন প্ৰদান কৰিছে। লগতে প্ৰধানমন্ত্ৰীৰ স্বনিধি আঁচনিৰ অধীনত কেন্দ্ৰীয় চৰকাৰে ৰাস্তা বিক্ৰেতাসকলক 10,000 টকা লোন প্ৰদান কৰাই নহয় সামগ্ৰিক বিকাশ আৰু অৰ্থনৈতিক উন্নয়নৰ বাবেও চেষ্টা কৰিছে। যদি আপুনি এই আঁচনিখন প্ৰাপ্ত কৰিব বিচাৰে, আপুনি কোনো গেৰাণ্টি অবিহনে 10,000 টকালৈকে লোন প্ৰাপ্ত কৰিব পাৰে। ইয়াৰ বাবে আপুনি আপোনাৰ নিকটতম বেংকলৈ যাব পাৰে আৰু এই আঁচনিৰ অধীনত 10,000 টকাৰ লোন লাভ কৰিব পাৰে। বন্ধুসকল, 2 নম্বৰ খবৰটিয়ে হৈছে আমি বেংক একাউণ্টত 5 লাখ টকাতকৈ অধিককৈ ৰাখিব নালাগে। আপোনাৰ বেংকত এটা সঞ্চয় একাউণ্ট আছেনে আৰু আপুনি জানে নেকি এই সঞ্চয় একাউণ্টত জমা কৰা ধন কিমান সুৰক্ষিত? যদি বেংক কোনো কাৰণত ডুব যায় আপুনি কিমান টকা উভতাই পাব? বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট 2020ত এনে এটা নিয়ম সলনি কৰিছিল, আপোনাৰ বেংকত 5 লাখ টকালৈকে সুৰক্ষিত থাকিব কিন্তু বেংকত 5 লাখ টকাতকৈ অধিক টকা থাকিলে কি হ'ব? আমি আমাৰ একাউণ্টত 5 লাখ টকাতকৈ অধিক কিয় ৰাখিব নালাগে? বাজেট 2020ৰ পৰিৱৰ্তন কৰা নিয়মটোৰ আচলতে যোৱা বাজেটত চৰকাৰে বেংক গেৰাণ্টিৰ পৰিমাণ 5 লাখ টকালৈ বৃদ্ধি কৰিছিল। আগতে বেংকৰ গেৰাণ্টি আছিল মাত্ৰ 1 লাখ টকা। এই নিয়মটো 4 ফেব্ৰুৱাৰী 2020ৰ পৰা কাৰ্যকৰী কৰা হৈছিল। যদি বেংক এতিয়া ডুব যায় আপোনাৰ একাউণ্টত জমা 5 লাখ টকালৈকে সুৰক্ষিত থাকিব আৰু বেংকে আপোনাক 5 লাখ টকালৈকে ঘূৰাই দিব। অকল 3 নম্বৰ খবৰটিয়ে হৈছে কেনে আছে তৰুণ গগৈ ডাঙৰীয়া? গৌৰৱ গগৈলৈ ফোন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ৰাজনাথ সিং আৰু ৰাহুল গান্ধীৰ। এতিয়াও সুস্থ হৈ উঠা নাই অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। বৰ্ষীয়ান ৰাজনীতিবিদগৰাকীৰ সোনকালে সুস্থ হোৱাৰ বাবে সকলোৱে প্ৰাৰ্থনা কৰিছে। তাৰপিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিং, কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে ফোনযোগে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ স্বাস্থ্যৰ খবৰ লোৱা বুলি সদৰি কৰিছে পুত্ৰ তথা কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈ। বন্ধুসকল, 3 নম্বৰ খবৰটিয়ে হৈছে পুনৰ লকডাউন দিবৰ বাবে সাজু চৰকাৰ। দেশত তীব্ৰ গতিত বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা। কোনো কোনো ৰাজ্যত পূৰ্বতকৈ অধিক হৈছে কৰোণাত আক্ৰান্ত ৰোগীৰ সংখ্যা অথবা এই ভাইৰাছত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা। ইয়াৰ মাজতে মহাৰাষ্ট্ৰতো বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা। ইয়াৰ ওপৰত লক্ষ্য ৰাখিয়েই মহাৰাষ্ট্ৰত পুনৰ লকডাউন হ'ব পাৰে। মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী অজিত পাৱাৰে দেওবাৰে এই কথা ঘোষণা কৰে। পাৱাৰে কয় যে প্ৰথমে 3 দিন সমীক্ষা কৰা হ'ব, তাৰপিছতহে লকডাউনৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। মন্ত্ৰীগৰাকীয়ে কয় যে দীপাৱলীৰ সময়ত বহু ভিৰ পৰিলক্ষিত হৈছিল, গতিকে সন্দেহ কৰা হৈছে যে কৰোণাৰ দ্বিতীয়টো লহৰ আহিব পাৰে। বন্ধুসকল, 4 নম্বৰ খবৰটিয়ে হৈছে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে ভাল খবৰ। ৰাজ্যিক কৰ্মচাৰীসকলৰ বাবে এটা ভাল খবৰ। চৰকাৰে ফেব্ৰুৱাৰী মাহৰ পৰা ৰাজ্যিক কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ বাবে বিনামূলীয়া স্বাস্থ্যসেৱা আঁচনি বলবৎ কৰাৰ নিৰ্দেশ দিছে। একেদৰে শিক্ষকসকলৰ আৰ্জিত ছুটিও 24 দিনলৈ বৃদ্ধিৰ ব্যৱস্থা কৰা হৈছে। সদৌ অসম কৰ্মচাৰী পৰিষদৰ কৰ্ণধাৰা সমিতিৰ সৈতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এখন বৈঠকত মিলিত হৈ এই সিদ্ধান্ত গ্ৰহণ কৰে।
পৰিষদে এক বিবৃতি যোগে প্ৰকাশ কৰে যে বিনামূলীয়া স্বাস্থ্য সেৱা আঁচনি ফেব্ৰুৱাৰীৰ পৰা বলবৎ কৰাৰ বাবে বৈঠকত চৰকাৰে সংশ্লিষ্ট বিষয়াসকলক নিৰ্দেশ দিয়ে। সেইদৰে এন পি এছ কৰ্মচাৰীৰ বাবে অৱসৰকালীন গ্ৰেচুইটি প্ৰদান, শিক্ষকৰ আৰ্জিত ছুটী 24 দিনলৈ বৃদ্ধি, ক্ষেত্ৰ পৰ্যায়ৰ কৰ্মচাৰীয়ে পূৰ্বে লাভ কৰা ফিক্স টিএ পুনৰ প্ৰৱৰ্তন, সকলো বিভাগৰ সেৱাবিধি প্ৰৱৰ্তন, জিলা পৰ্যায়ৰ কাৰ্যালয়ত মুখ্য সহায়ক পদ সৃষ্টি, ঠিকাভিত্তিত নিয়োজিত কৰ্মচাৰীসকলৰ 60 বছৰ বয়সলৈ চাকৰিৰ নিশ্চয়তা প্ৰদান, সকলো বিভাগৰ খালী পদ শীঘ্ৰে পূৰণ কৰা, সৰ্বশিক্ষাৰ অধীনত নিয়োজিত টেট শিক্ষকসকলৰ চাকৰিৰ নিশ্চয়তা প্ৰদান, বিদ্যালয় প্ৰাদেশিকৰণৰ হোৱা আসোৱাহ দূৰ কৰা, প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ সৃষ্টি আৰু পূৰণৰ ক্ষেত্ৰত থকা জটিলতা আঁতৰ কৰা। কৰ্মচাৰীসকলক জানুৱাৰীৰ ভিতৰত খালী বস্ত্ৰ বিতৰণ আৰু ৱৰ্ক চাৰ্জ কৰ্মচাৰীৰ নিয়মীকৰণৰ বিষয়টো বিত্ত বিভাগৰ দ্বাৰা পৰীক্ষা কৰা আদিৰ ক্ষেত্ৰত চৰকাৰৰ সঁহাৰি লাভ কৰা বুলি বিবৃতিটোত উল্লেখ কৰা হৈছে। বন্ধুসকল, 5 নম্বৰ খবৰটিয়ে হৈছে ঘৰত ATM স্থাপন কৰি 20-30 হাজাৰ টকা মাহিলী কৰক উপাৰ্জন, জানক কেনেকৈ আৰম্ভ কৰিব ATM স্পেচ ৰেটিং বিজনেছ আইডিয়া। আপোনাৰ বাণিজ্যিক স্থানত এটা সৰু স্থান আছে নেকি? যদি আছে, আপুনি বেংক আৰু বিত্তীয় প্ৰতিষ্ঠানক ATMৰ বাবে আপোনাৰ স্থান ভাড়া দিব পাৰে। ATM স্পেচ ৰেটিং বিজনেছ আইডিয়া ভাৰতত ব্যৱসায়ৰ বাবে স্থানৰ মূল্য দ্ৰুতগতিত বাঢ়ি আছে। গতিকে ATMৰ বাবে স্থানৰ মূল্য অধিক আৰু বেংকে সাধাৰণতে এক নিৰ্দিষ্ট পৰিমাণৰ স্থানে ভাড়া কৰে, কাৰণ ATM মেচিন স্থাপন কৰিবলৈ সাধাৰণতে স্থানৰ প্ৰয়োজনীয়তা বেছি নহয়, কাৰণ গ্ৰাহকৰ লেনদেনৰ বাবে ATM মেচিনতো ৰাখিবলৈ বহুত সৰু কোঠা এটাৰহে প্ৰয়োজন হয়। যদি আপুনি মাহিলী উপাৰ্জনৰ আৰ্ণ মানিৰ বাবে আগ্ৰহী, তেন্তে ATM স্পেচ ৰেটিং বিজনেছ আইডিয়া গ্ৰহণ কৰাটো ভাল ব্যৱসায়। ব্যৱসায় কৰিবলৈ আপুনি কি কৰিব লাগিব? প্ৰথমে আপুনি বেংক বা বিত্তীয় প্ৰতিষ্ঠানৰ সৈতে যোগাযোগ কৰিব লাগিব আৰু ATM স্থাপনৰ বাবে এপ্লিকেশ্যন দাখিল কৰিব লাগিব। লগতে ক্ষেত্ৰ, স্থান, ওচৰৰ গন্তব্য আদি সহ সম্পত্তিৰ সকলো বিৱৰণ প্ৰদান কৰিব লাগিব। যদি বেংকে ভাবে সেই স্থান ভাল হ'ব, তেন্তে আপোনাৰ ভাগ্য ফুলিব। ATM মেচিন স্থাপনৰ বাবে ভাৰতত কিমান ভাড়া বেংকে দিব অৱশ্যে উপাৰ্জন অৱস্থানৰ ওপৰত নিৰ্ভৰ কৰিব, কাৰণ চহৰত য'ত মানুহৰ অহা যোৱা বা সমাগম বেছি, তেনে ঠাইত বেংকে প্ৰতিমাহে প্ৰায় 25,000 টকাৰ পৰা 30,000 টকাৰ ভিতৰত দিয়ে আৰু সৰু চহৰবোৰত সাধাৰণতে প্ৰায় 10,000 টকাৰ পৰা 15,000 টকালৈ দিয়া দেখা যায়। বন্ধুসকল, 6 নম্বৰ খবৰটিয়ে হৈছে দুগুণ লাভ হোৱা পোষ্ট অফিচৰ 5টা মজা আঁচনি। ভৱিষ্যতৰ বাবে আমি সদায় নতুন বিকল্প বিচাৰি আছোঁ। দেশত মিউচুৱেল ফাণ্ড আৰু ষ্টক মাৰ্কেট বিনিয়োগৰ বিকল্পৰ পাছতো বহু বিনিয়োগকাৰীয়ে এতিয়াও সুৰক্ষাৰ প্ৰতি অধিক গুৰুত্ব প্ৰদান কৰিছে, যদিও টকা বিনিয়োগৰ পাছত সুৰক্ষিতভাৱে ঘূৰাই দিয়াৰ ক্ষেত্ৰত পোষ্ট অফিচ কাৰ্যবোৰ এক মুখ্য আকৰ্ষণ। ভাল ৰিটাৰ্ণৰ বাবে মানুহে প্ৰায় তেওঁলোকৰ ধন ভুল স্থানত থয়, কিন্তু আঁচনিৰ প্ৰয়োজনীয়তাত সকলোৰে আছে যি কেৱল উন্নত লাভ প্ৰদানেই নকৰে, ই কেৱল বিপদাংশকাও হ্ৰাস কৰে। একেটা বিকল্প হৈছে পোষ্ট অফিচৰ, য'ত আপোনাৰ ভৱিষ্যতক সুৰক্ষিত কৰা বহুতো আঁচনি আছে আৰু ঘূৰাই পোৱাটো কোনো অসুবিধা নহয়। পোষ্ট অফিচৰ এই আঁচনিবোৰ সুবিধা 1 নম্বৰতে দিছে টাইম ডিপ'জিট স্কিম। কেৱল 5 বছৰৰ বাবে হয়, যিটো 200 টকাত আৰম্ভ কৰা হয়। প্ৰথম 3 বছৰৰ বাবে সুতৰ হাৰ 5.50% আৰু 5ম বছৰত 6.70% সুত প্ৰাপ্ত কৰিব। 2 নম্বৰতে দিছে পোষ্ট অফিচৰ শুদ্ধ সঞ্চয় আঁচনিবোৰ যথেষ্ট কামৰ হয় আৰু সেইবোৰত বিনিয়োগ কৰিলে কেৱল চৰকাৰী গেৰেণ্টি প্ৰদান কৰাই নহয়, কিন্তু ভাল লাভৰ সৈতে টেক্স ৰিটাৰ্ণৰ পৰা লাভান্বিত হ'ব পাৰি। 3 নম্বৰতে দিছে যদি আপুনি উচ্চ বিপদাংশ আঁচনিত বিনিয়োগ কৰিব নিবিচাৰে, মাহিলী উপাৰ্জন আঁচনি MIS হৈছে পোষ্ট অফিচৰ এক উন্নত বিকল্প। এই মাহিলী উপাৰ্জন আঁচনিয়ে গ্ৰাহকক 6.60% সুত প্ৰদান কৰে। 4 নম্বৰতে দিছে পোষ্ট অফিচৰ ছেভিংছ একাউণ্ট খোলা গ্ৰাহকসকলে বাৰ্ষিক 4% সুত প্ৰাপ্ত কৰে। নগদ 20 টকাৰ সৈতে এজনে পোষ্ট অফিচত ছেভিংছ একাউণ্ট এটা খুলিব পাৰে। 5 নম্বৰতে দিছে এটা পোষ্ট অফিচৰ ছিনিয়ৰ চিটিজেন ছেভিং স্কিম প্ৰচেছ হৈছে জ্যেষ্ঠ নাগৰিকসকলৰ বাবে এক 5 বছৰৰ আঁচনি। এই আঁচনিৰ সুতৰ হাৰ বৰ্তমানে বাৰ্ষিক 7.4% আৰু সুত 3 মহীয়া আধাৰত একাউণ্টত ক্ৰেডিট কৰা হয়। আঁচনিখনে বিনিয়োগৰ ওপৰত আয়কৰ আইনৰ 80C ধাৰাৰ পৰা অব্যাহতি ৰখাৰ পৰা লাভালাভ কৰে। যদি সুতৰ পৰিমাণ প্ৰতি বছৰে 10,000 টকাতকৈ অধিক হয়, সুতৰ পৰা TDS কৰ্তন কৰা হয়। বন্ধুসকল, 5ৰটো খবৰ হৈছে মঞ্চতে গামোচা দলিয়াই অসম এক চূড়ান্ত অপমান ৰাইজৰ দলৰ
22 নৱেম্বৰত মৈৰাবাৰী থানা ৰোড ঈদগাহত অনুষ্ঠিত হয় 83 নং বিধানসভা সমষ্টিৰ ৰাইজৰ দলৰ কমিটি গঠন সভা। এই মুকলি সভাত গামোচা দলিয়াই অসমীয়াক চৰম অপমান ৰাইজৰ দলৰ বিৰুদ্ধে। আজি ৰাইজৰ দলৰ সমিতি গঠন সভাত অসমীয়াৰ হিয়াৰ আমঠু গামোচাকো চৰম অপমান কৰিছে ৰাইজৰ দলে। এই অভিযোগ উত্থাপন কৰে মৈৰাবাৰীৰ স্থানীয় ৰাইজে। মুকলি সভাত জিলা পৰ্যায়ৰ এখন নেতাক মুকলি মঞ্চত আদৰণি জনোৱাৰ মুহূৰ্তত গামোচা দলিয়াই অসমীয়াক চৰম অপমান কৰিছে ৰাইজৰ দলে। সম্প্ৰতি মৈৰাবাসী ৰাইজৰ তীব্ৰ ক্ষোভৰ সৃষ্টি হোৱাৰ ফলত চেডেলি পেডেলি হৈ পৰে ৰাইজৰ দলৰ সভাখন। অৱশেষত মঞ্চ পৰিত্যাগ কৰিবলৈ বাধ্য হয় ৰাইজৰ দলৰ ৰাজ্যিক আৰু জিলা পৰ্যায়ৰ নেতাকৰ্মীসকল। ৰাইজৰ দলৰ সম্বন্ধক ৰাজু বৰুৱাই 1 টকা কেজি চাউল আৰু বৃদ্ধ পেঞ্চন নালাগে বুলি মুকলি মঞ্চত ৰাজহুৱাভাৱে তীৰ্যক মন্তব্য কৰিছিল। উল্লেখযোগ্য যে আজিৰ সভাখন ৰাইজৰ দলৰ ঢিং সমষ্টিৰ সমষ্টি সমিতি বনোৱাক লৈ অসন্তুষ্টি প্ৰকাশ ঢিং সমষ্টিৰ ৰাইজৰ দলৰ কৰ্মীৰ। বন্ধুসকল, আজিৰ শেহতীয়া খবৰটো হৈছে চাণক্য নীতি। ব্যৱসায় আৰু চাকৰিৰ বিকাশ প্ৰাপ্ত কৰাৰ বাবে ব্যক্তিসকলৰ এই গুণবোৰ থাকিব লাগিব। আচাৰ্য চাণক্যৰ ৰাজনীতি আৰু কূটনৈতিকতাৰ লগতে অৰ্থনৈতিক বিষয়ে অতি গভীৰ জ্ঞান আছিল। চাণক্যই ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতো সকলো লোককে এক জ্ঞান দিছে যাৰ জৰিয়তে সকলো লোকে ব্যৱসায়ত সফল হ'ব পাৰিব। আচাৰ্য চাণক্যৰ ৰাজনীতি আৰু কূটনৈতিকতাৰ লগতে অৰ্থনৈতিক বিষয়ে অতি গভীৰ জ্ঞান আছিল। তেওঁ অৰ্থশাস্ত্ৰ এখনো ৰচনা কৰিছিল, সেয়ে তেওঁৰ নাম কুটিল্য হয়। অৰ্থনীতিৰ বিষয়ে গভীৰ বুজাবুজি আৰু তেওঁৰ বাণিজ্যৰ বিষয়েও ভালদৰে জানিছিল। তেওঁৰ নীতিত বাণিজ্য আৰু চাকৰিত সফলতাৰ বাবে ভাল পৰামৰ্শ লৈ আহিছে। ব্যৱসায় আৰু চাকৰিত সফল হ'বলৈ এজন ব্যক্তি এজনৰ কি গুণৰ প্ৰয়োজন আপুনি জানেনে? জানি লওক, আপোনালোকক বিতংভাৱে জনাই দিব চেষ্টা কৰিছোঁ। 1 নম্বৰতে দিছে অনুশাসন আৰু পৰিশ্ৰম। চাণক্যৰ মতে ব্যক্তি এজনৰ যিকোনো ক্ষেত্ৰ বা ব্যৱসায়ত সফল হোৱাটো আটাইতকৈ গুৰুত্বপূৰ্ণ। চাণক্যৰ মতে এজন কঠোৰ পৰিশ্ৰমকাৰী ব্যক্তিয়ে সফলতা প্ৰাপ্ত কৰাত সফল হয়। চাণক্য কয় যে কঠোৰ পৰিশ্ৰমৰ ফলত মানুহৰ ক্ষেত্ৰত অনুশাসনৰ অনুভূতিৰ বিকাশ নিজে নিজে আহি যায় আৰু অনুশাসন অবিহনে অসমৰ সময়ৰ সৈতে কোনো কাম সম্পূৰ্ণ নহয়। সেয়েহে সফল হ'বলৈ অনুশাসনৰ প্ৰয়োজন। 2 নম্বৰতে দিছে বিপদৰ সন্মুখীন হোৱাৰ সামৰ্থ্য থকা। যিকোনো ব্যৱসায়ত সফলতাৰ ক্ষেত্ৰত ব্যক্তিজনৰ যিকোনো সমস্যা আহিব পাৰে, কিন্তু সেই সমস্যাবোৰ অতিক্ৰম কৰি যিজন ব্যক্তি আগবাঢ়ি যাব তেওঁহে জীৱনত সফলতা প্ৰাপ্ত কৰিব। ব্যৱসায়ত সঠিক সময়ত কৰা সিদ্ধান্তই ভৱিষ্যতে ব্যক্তিজনক লাভান্বিত কৰিব পাৰে। 3 নম্বৰতে দিছে ব্যক্তিজন কথাৰ পাৰ্গত আৰু দক্ষ হ'ব লাগিব। ব্যৱসায় বা চাকৰিৰ বাবে ব্যক্তি এজনৰ আচৰণ ভাল হোৱাটো অতি গুৰুত্বপূৰ্ণ। যিসকল কথা কোৱাত দক্ষ তেওঁলোকে অতি সোনকালে মানুহক প্ৰভাৱিত কৰিবলৈ সক্ষম হয়, যাৰ ফলত তেওঁলোকৰ ক্ষেত্ৰত সফল হোৱা সহজ হৈ পৰে। 4 নম্বৰতে দিছে সকলোৱে লগত লৈ ৰখাৰ প্ৰৱণতা। সকলোকে লগত লৈ যাবলৈ যিজন ব্যক্তিৰ প্ৰৱণতা আছে সেইজন ব্যক্তিয়েহে জীৱনত সফল হয়। কোনেও অকলে সফল হ'ব নোৱাৰে, সফলতা প্ৰাপ্ত কৰিবলৈ বহু লোকৰ সহযোগিতাৰ প্ৰয়োজন। গতিকে প্ৰতিজন ব্যক্তিক তেওঁৰ ক্ষমতা অনুসৰি কাম কৰিবলৈ কওক। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক টেকন'লজি আৰু বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিলোঁ। বেংকৰ ওপৰত আজি তেনেকুৱা পলিটিচিয়ান নিউজ আপোনালোকক দিবলৈ চেষ্টা কৰা নাই। যদি এনেকুৱা ধৰণৰ খবৰ লাগে কমেণ্ট কৰিব, আৰু খবৰকেইটা যদি ভাল লাগিছে লাইক কৰি শ্বেয়াৰ কৰিব, যাতে মই এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ বনাবলৈ অলপ নিজকে অলপ প্ৰেৰণা দিব পাৰোঁ। আপোনালোকে মোক এটা লাইক কৰিব আৰু ভিডিঅ'টো অলপ শ্বেয়াৰ কৰিব। বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব, এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। বন্ধু বান্ধৱীসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম।